তো গাইস, যেহেতু শ্রাবণ মাহ, তো যেহেতু ভোলেবম সময়, তো আজি আমি গৈ আছো গাড়ীলৈ ভোলেবমত, বেছি দূৰ নহয়, ওচৰতে আৰু। তো যিহেতু গোৱালপাৰা ডিষ্ট্ৰিক্ট ওচৰতে, এইটোক শ্ৰী সূৰ্য মন্দিৰ বুলি কয়। তো আজি প্ৰথম যাত্ৰা আৰম্ভ কৰিলোঁ আৰু, তো ভিডিঅ'টো কণ্টিনিউ চাই থাকিব। যিহেতু ভোলেবম যাত্ৰা আৰম্ভ কৰিলোঁ, কাৰণ নিশ্চয় ঘৰৰ কাষতে। তো হাই, হেল্ল', ৱেলকাম বেক টু মাই ইউটিউব, হৰ হৰ মহাদেৱ। তো গাইস, এই আছিল আমাৰ গাড়ী। বৰ্তমান আমাৰ গাড়ী ৰেডি হৈ আছে, ডিজে হব না বলবম, হর হর মহাদেব, হর হর মহাদেব। লগতে আমার বউ রেডি চাই আছে গাড়ির, মানে কেন কি সদায় আছো আমি। হর হর মহাদেব, হর হর মহাদেব, হর হর মহাদেব। তো গাইস, আমার ডিজে ডিজে মাস্টার ডিজে পুরো ডিজে লগাই আছে। দোকানীয়ে কি কৈছিল, পেট্রোল ডিজেল লৈ আহিছিল, বৰ দাম, সাংঘাতিক ঘটনা কৰিছিল। যে নহওক, পেট্রোল টানে হোক, আধাৰটো সোমাই লওক, তাৰপিছত আকৌ যাত্ৰা আৰম্ভ কৰিম। হৰ হৰ মহাদেৱ, গাইজ, গন্তব্যস্থান আমি পাই গেলোঁ। একবাৰ কলপনাপক শ্ৰী সূৰ্য মন্দিৰ আহি পালোঁ, গোৱালপাৰা ডিষ্ট্ৰিক্ট। বেছি দূৰ নহয়, আমাৰ ঘৰৰ পৰা 24 কিলোমিটাৰ হ'ব। তো আহি পাইছোঁ সেই গন্তব্যস্থান, ঠাইডোখৰ চাব কি ধুনীয়া। আৰু আহিলে আপোনালোকে আহিব, খুব মজাদাৰ ভিউ, এতিয়া আহিলে মজা লাগিব। তো এতিয়া আমি বাবাৰ ওচৰত পানী ঢালিব যাম, সকলোৰে মংগল কামনা লৈ। তো গন্তব্যস্থান যেতিয়া আহি পালোঁ, মন্দিৰ ভিতৰত যাম, বাহিৰতে আছো, মাত্ৰ আমি গাড়ীখন পাৰ্ক কৰিলোঁ। তো এতিয়া আমি মন্দিৰ ভিতৰত যাম, যে আৰু সকলো মংগল কামনা আশীৰ্বাদ লৈ এবাৰ বাবা চৰণত যাওঁ পানী ঢালিবলৈ। তো ভিডিঅ'টো কণ্টিনিউ চাই থাকিব আপোনালোকে, ঠিক আছে গাইছ? হৰ হৰ মহাদেৱ, হৰ হৰ মহাদেৱ। তো গাইছ, ইয়াতে গা ধুব লাগে, তো আমি সকলে ইয়াতে গা ধুব নাম এতিয়া। যেহেতু ইয়াৰ পৰা পানী ল'ব লাগিব গা পা ধুই, এইখিনি ইয়াৰ পৰা পানী লৈ মানে বাবাৰ চৰণত পানী ঢালিব লাগিব। তো এইখিনি আমি ব'লক, এতিয়া অলপমান গা ধুই আছোঁ, গা ধুই সেইখানে ব'লক পানী লৈ জীয়াই আছোঁ। এইবাৰ হর হর মহাদেব, হর হর মহাদেব।
গাইস যেহেতু বাবার কারণে পানি ললো এটা সকলে আমি গে আছো বাবার চরণত পানি ঢালবল তো কন্টিনিউ ভিডিও চাই থাকিব নাকি হর হর মহাদেব হর হর মহাদেব হর হর মহাদেব বম বলে বম বলে চল কে মন মারে বহি আছা দে দে হর হর মহাদেব হর হর মহাদেব বলবো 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 মেইন মন্দির সোমালো তো গাইস আমি বাবা চরণত পানি ঢালি অলরেডি আকো একটা মন্দির আছে তললৈকে তার তাল গৈ আছো তো বলকে এবার সেই মন্দিরলৈকে যাও বাবা চরণত পানি ঢালি আহো সকলের মঙ্গল কামনা করি হর হর মহাদেব তো গাইস বলে কমেন্টত এবার লিখে দিব হর হর মহাদেব বলে যদি শ্রাবণ মাহ শর্মা ভলে মহ সময় আর সকলে এতে মঙ্গল কামনার কারণে আছে সেইকারণে আপনার আমার যেমন সাবস্ক্রাইবার ভাই সকল বন্ধু সকল যেগুলো আছে তেওঁলোকৰ মঙ্গল কামনা কৰিবলৈ আহিছোঁ যেহেতু সকলে ভালে থাকক তো সেইকাৰণে মোৰ কমেন্টত অকণমান লিখি দিব হর হর মহাদেব যোনে যোনে মোৰ ভিডিও চাই আছে তেওঁলোকে এবার কমেন্টত লিখিব হর হর মহাদেব বলে এইটো শ্রাবণ মাহ বলবম মানে বাবা এনেও কৈছে মোৰ যেতিয়া জন্মদিন সেইদিনাকে মানে তাতে নাজানে মানে তেওঁ কৈ দিছে আৰু নিৰামিষ খাবৰ কাৰণে এইটো বান্ধিছে খাই থাকিব কিবা চাও বাবাই কি কয় মন্দিৰত আহিছো আপোনাৰ যেতিয়া কুৰুক্ষেত্ৰ যুদ্ধখন হৈছিলে তেতিয়া বিষ্ণু অৰ্জুনৰ আগত বিশ্বৰূপটো দেখাইছিলে এইটো পহল পৰি আছে দেখিছে আচ্ছা আচ্ছা তাত আপোনাৰ পদুমৰ পৰা দ্বাৰাখন বাহুলৈকে মূৰত সৰ্পলৈ থিয় হৈ আছে এওঁলোক তিনিজন একেলগে আছে প্ৰথমজন শিৱ তাৰ দ্বিতীয়জন বিষ্ণু তাৰ আছে শিৱ এওঁ হৈছে গণেশ এওঁলোক হৈছে হৰিহৰ এইটো আপোনাৰ অধ্বনাৰ ঈশ্বৰ আধাপুৰ গাধা মহিলা এতিয়া পিছফালে আৰু এজন লগত আছে এওঁলোক দুজন হৈছে জয় আৰু বিজয় ঈশ্বৰৰ দুৱাৰপাল এইফালে কৰা এইটো হৈছে আপোনাৰ চাৰিওফালে শিৱ শিৱৰ মাজত বিষ্ণু পদকমল সেইটো আপোনাৰ শিৱ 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 প্ৰিয় এইটো আপোনাৰ কাৰ্তিক এইটো গণেশ এইটো শিৱগ্ৰহ তাত পাৰ্বতীয়ে গা দিছিলে তেতিয়া গণেশক দুৱাৰপাল কৰিছিলে এইটো আপোনাৰ তুলসী মাৰ খচ এইফালে অহা মা তুলসী খচ এইখিনি দেৱগোজ স্থানটো এইফালে দেৱগোজ স্থানটো ইয়াতে হৈছিলে এইটো শংখ শংখ এইটো চক্ৰ ওপৰত এইটো গদা এইটো পদুমৰ পাহি এইফালে চক্ৰ এইফালে চক্ৰটো চাই ৰাম সীতাৰ ওচৰত ঘাট ঘাট পতাটো সেইটো গছৰ বোলে পৰি আছে বতৰকে সেইটো গদা সেইটো ওপৰত পদুমৰ পাহি ইয়াতে 99,999 শিৱলিংগ আছে সেইকাৰণে ভাৰতবৰ্ষৰ ভিতৰত শ্ৰী শ্ৰী সূৰ্য মহাপীঠ স্থানত তোমালোকে যতাই কিয় দিছা য'ত পানী ঢালিছা ইয়াতে দ্বিতীয় কাশী ধাম বুলি কোৱা হয় তোমালোকে ধামত নামিছা পান নিচিনাৰ সৌভাগ্য কথা নাই প্ৰভু অকল ইয়াতে সনাতন ধৰ্মৰ মূল বস্তুখিনি ইয়াতে আছিলে ইয়াত ইয়াৰ পৰা তিনিটা ভাগ কৰিছে সেইফালে ইষ্টপাসমূহ সেইফালে জৈন ধৰ্মৰ মূৰ্তি আছে এইখিনি ইয়াতে ক'ব লগা কাহিনী যেখানে কৈছে অকণ অকণমান আপোনালোকক আৰু আগত দেখাব চেষ্টা কৰিম মানে জৈন মন্দিৰ কোনখিনিত আছে আপোনালোকক গৈ আছো তাতে দেখাই আছো ভিডিঅ'টো কণ্টিনিউ চাই থাকিব কমপ্লিটো গম বুজি পাম বাবাই মানে ইয়াত কি কি আছে আৰু শিৱলিংগ কিমান আছে এটা কম 1,00,000 বুলি শিৱলিংগ আছে বাবাই ইতিমধ্যে আপোনালোকে জনাইছে তে বলক এবাৰ ওপৰত যাইছোঁ এই ওপৰটোত
অনুমান সাবলে চেষ্টা কৰিম ওপৰত কি কি আছে বলক তেনে হলে আমি সকলে মিলি যাও এবাৰ ওপৰত কাহি গঙ্গা বুলি কল হ্যাঁ হয় এই পানিটো নে কোর পৰা আহি আছে পানিটো পাহাৰৰে কিন্তু কেনে কৈ আহি কেনে কৈ থাকে এইটো কো বাৰণে নাই যে আল বৈখানি ক্লাব বুৱান্দি দিন তে খান্দি খান্দি চাবলে ল বাৰণে কেনে কৈ আহি এটো ইয়াৰ ওপৰতো আছে আচ্ছা আচ্ছা এই পাহাৰখনে পানী পাব আপুনি যিমান ওপৰলৈ যাব পানী পাই থাকিব ন ঠিক আছে তো এটো পাছিনৰ পৰা এনেকুৱা হয় রোগ ব্যাধির পরা মুক্ত করমা তো গাছ কি আসিল আকাশী গঙ্গা কি নাক ঠাই মানে শিলর দুই শিলর মাজতে কি খতরনাক আকাশী গঙ্গার পরে ওলাই আইলো যাও আৰু সেই জৈন মন্দিৰ দেখাম বুলি হৈছিল কৈছিলোঁ আপোনাক সেই জৈন মন্দিৰটো যাওঁ আৰু তাৰ আগতে কি হৈ দেখাই আছিল আপোনাক এই বাইদেউসকল ৰাতিপুৱাৰ পৰা ইয়াতে দোকান দি বহি আছে ন বাইদেউ কিমান ৰাতিপুৱা হৈছে ইয়াতে হয় নেকি ৰেগুলাৰ হয় আপোনালোকে তেওঁলোকে এনেকুৱা দোকান ৰেগুলাৰ কৰি থাকে তো এই মন্দিৰৰ আগত আপোনালোকে আহে কোনোদিনা মন্দিৰৰ আগত ধূপ চাহ কি চব পাবগৈ তো গাড়ীত গৈ আছোঁ এইবাৰ বিষ্ণু মন্দিৰ যিটো বিষ্ণু মন্দিৰ আমি প্ৰৱেশ কৰিম আৰু যিটো বিষ্ণু নহয় নাই নতুনে বনাইছে কাৰণ আগতে ভিডিঅ' দিয়া আছে যেতিয়া মেলাত পাইছিলোঁ তেতিয়া এই বিষ্ণু মন্দিৰটো তেতিয়া ফিটা কাটিছিল আৰু সেই ফিটা কাটাৰ সময়ত মই একচুৱেলি এই ভিডিঅ'টো দিয়া আছোঁ যে চাব মন্দিৰটো উদ্বোধন কৰাৰ টাইমত যে এষাৰো ইয়াৰ কাহিনী শুনি লৈছোঁ ইয়াৰ মানে মেইন হেড ছেক্ৰেটাৰী তেওঁৰ পৰা জানি লৈছিলোঁ তো ব'লক এবাৰ যাওঁ বিষ্ণু মন্দিৰ ভিতৰলৈ তো গাইজ আহিছোঁ বাৰু বিষ্ণু মন্দিৰ ব'লক ভিতৰলৈ যাওঁ আশীৰ্বাদ লৈ আহোঁ তো গাইছ এই আছিল বিষ্ণু মন্দিৰ বিষ্ণু মন্দিৰ আহিলোঁ অলপ সেৱা জনালোঁ সকলোৱে যেন ভালে থাকে মংগলে থাকে তাৰ আশীৰ্বাদ বিষ্ণু মন্দিৰৰ পৰা আশীৰ্বাদ ল'লোঁ তো এইবাৰ গৈ আছোঁ ব'লক সিপিনে আৰু কি মন্দিৰ দেখাব লগা আছে ব'লক যাওঁ আৰু জৈন মন্দিৰ বিষ্ণু মন্দিৰ দেখালোঁ সিপিনে মন্দিৰ দেখালোঁ মেইন মন্দিৰ দেখালোঁ শিৱলী মই দেখালোঁ এইবাৰ যাওঁ আমি দূৰৰ পৰা সেৱা এটা জনালোঁ যিহেতু ইয়াতে পানী আছে মানে শিৱলিংগত পানী ঢালি এনেকৈ বৈ বৈ আহি আছে যেনে বাহিৰত আপোনালোকক দেখালোঁ কাৰণ পানী আহি ভৰিত লাগিব তো এইটো অৱশ্যে চিষ্টেমটো ভাল ভাল লগা নাই পানী যদি এনেকুৱা বৈ আহে তেনেহ'লে আপোনাৰ যদি ভৰিত লাগে সেইটো আৰু বেয়া লাগে নাই সেইকাৰণে নোসোমালোঁ দিয়ক গাইছ যিয়ে নহওক মোলৈ এবাৰ যাওঁ আৰু বেলেগ আৰু কোন মন্দিৰত চাই পিনে আৰু কি কি আছে দেখাব লগা আছে তো আপোনালোকে কণ্টেণ্ট ভিডিঅ' চাই থাকিব
আৰু চেনেল নতুন আহিলে সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব দে গাইছ আজি যিহেতু শ্ৰাৱণ মাহৰ আজি প্ৰথমতে ওলাইছোঁ আজি ফাৰ্ষ্ট নেক্সট আহি আছে ধামাধামা ধামাকা ধামাকা ভিডিঅ' তো যে নহওক গাইছ বলক তেনেহ'লে যাওঁ আমাৰ লগগিলাৰ ক'ত গ'ল বিচাৰি আছোঁ আমি আগে আগে গৈছে ক'ৰবাত এ দাদা কি কবা ডেকা ল'ৰা আমি দুজনে আৰু ঘূৰা সেইকাৰণে পিছত পৰিছোঁ আমাৰ ইঞ্জিন কম দূৰী দুজনৰ ঘূৰা মানুহ নেকি লগ পাম আগত তো যে নহওক বাবা চৰণত পানী ধানি ঢালি এবাৰ ওলাই আছো গন্তব্যস্থান মানে গন্তব্যস্থান বুজি পাইছে আমাৰ ঘৰলৈ যাম আৰু এতিয়া আৰু আকৌ সেই ৰিটাৰ্ণ ঘৰলৈকে যাই আছো তো ভাবিছিলো গাইছো যে নাখাওঁ তো আকৌ আমাৰ বছে কৈছে যদি মানিব লাগিব খাব লাগিব নেকি আমি হোটেলতে আছো আচলতে খাই যাওঁ অকণমান নেকি কামাখ্যা হোটেল পাবা দাদা তো গাইজ যেনেকৈ ঘৰলৈ যাম আৰু দেখালোঁ যে পুৰা কটকটীয়া অলপ আজি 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 ইয়াতে শুনা পালোঁ গভৰ্ণৰ আহিব তো যেন হওক ধৰক এইবাৰ আমি ঘৰলৈ যাওঁ ভিডিওটো এইখিনি আছিল ভিডিওটো ভাল লাগিলে কি বলবো লাইক এটা কৰিব নেকি হ্যাঁ এইটো লাইক এটা কৰি দিব লাইক কৰিব শেয়ার কৰিব সাবস্ক্রাইব কৰিব আৰু ভিডিওটো বজাই দিব এই আদি ধৰমালি আছিল তো ঠিক আছে হৰ হৰ মাতে কমেন্ট লিখি দিব